নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সঞ্জীৱ আৰু সঞ্জীৱ নিউজ ইউটিউব চেনেললৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। মই আপোনালোকক দেখুৱাইছোঁ এখন আচলতে কাটাৰ, এডাল হ'ল কাটাৰ এখন, আৰু এইটো এটা ৱেট জোখা যন্ত্ৰ। এই ৱেট জোখা যন্ত্ৰটো আৰু এডাল কাটাৰ, এটা কেৰি বেগ আৰু এটা খৰাহী। মানুহে আচলতে এটা কথা আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ, কিয়নো আমি যিকোনো বস্তু ছিঙিলে সেইটো আচলতে ফাৰ্ষ্ট টাইম যেতিয়া আমি ছিঙোঁ তেতিয়া আমি এটা খৰাহী ব্যৱহাৰ কৰোঁ। এই বাঁহৰ যিটো খৰাহী, খৰাহীতে মই এইটো কাৰণে আনিছোঁ, মই আপোনালোকক আজি এটা বস্তু দেখুৱাম। দেখুৱাম মানে আজিৰ পৰা 4 মাহৰ আগত মই এই যে মধুৰি পুলিটো দেখিছে, এই মধুৰি পুলিটো লগাইছিলোঁ 4 মাহৰ আগত, আৰু 4 মাহৰ পিছত আচলতে ই ফলন হৈছে। ইয়াৰ ফলন মানে আচলতে মই এতিয়াই ৰাখিব নালাগিছিলে, ইয়াক মই আপোনালোকক দেখুৱাইছোঁ, মই যিমান প্ৰতিপাল কৰিব লাগিছিল সিমান আচলতে প্ৰতিপাল কৰিব পৰা নাই। কিন্তু কথা হ'ল কি, ইয়াৰ যিটো মানে কোৱালিটি, মধুৰিটোৰ যিটো কোৱালিটি, কোৱালিটিটো যথেষ্ট ভাল। মই এইটো থাই প্ৰজাতিৰ এটা মধুৰি পুলি লগাইছিলোঁ, আৰু দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এটা মধুৰি চাওক আপোনালোকক, এই মধুৰি দেখিছেনে, এইটো হ'ল এটা মধুৰি, আৰু মই যথেষ্ট বেৰা কৰা দি ৰাখিছোঁ এনেধৰণে। এইটো হ'ল এটা মধুৰি, মধুৰিটো গছডাল চাওক, যথেষ্ট সৰু এডাল গছ, আৰু সৰু গছডালত এটা ফলন চাওক ইয়াৰ। মই এইটো ৱেট কৰি দেখুৱাম আপোনালোকক, ইয়াৰ কোৱালিটি কি আছিলে, ক'ৰ পৰা আচলতে পুলিটো আনিছিলোঁ। মই আনিছিলোঁ এইটো টিউলিপ নাৰ্চাৰীৰ পৰা, টিউলিপ নাৰ্চাৰী হাৰমতি, তেওঁলোকৰ তাৰ পৰা অনা এটা পুলি। এই পুলিটোৰ এতিয়া বৰ্তমান সময়ত আজি বয়স ইয়াৰ প্ৰায় 4.5 মাহমান হৈছে, আৰু 4.5 মাহমানৰ ভিতৰত এইটো পুলিত দেখিছে আপোনালোকে এনেধৰণেৰে ফলন হৈছে, যথেষ্ট ডাঙৰ হৈছে। প্ৰায় 400 গ্ৰাম হ'ব লাগে এটা মধুৰি, 400 গ্ৰামৰ পৰা 450 গ্ৰাম নিচিনা হ'ব। আৰু এটা পুলি আছে, মই সেইটো পুলিও দেখুৱাইছোঁ, এইটো পুলিটো লাগিছে, এয়া দেখুৱাইছোঁ মই চাওক। এয়া যথেষ্ট ডাঙৰ ডাঙৰ মধুৰি, জাতটো যথেষ্ট ডাঙৰ ইয়াৰ। গতিকে এই মধুৰি আচলতে ব্যৱসায় ভিত্তিত আমাৰ ইয়াত কৰিব পৰা যাবনে নাযাব তাৰে প্ৰমাণ হিচাপে মই 2টা পুলি লগাই চাইছিলোঁ, আৰু যিহেতু ফলন ভাল দেখিছোঁ, মই ইয়াৰ কোৱালিটি ভাল দেখিছোঁ, যথেষ্ট ডাঙৰ মধুৰিটো ডাঙৰ হয়, আৰু সোৱাদ খুব সুন্দৰ সোৱাদ, মই ইয়াৰ আগত এটা ছিঙি পেলাই খাইছোঁ, যথেষ্ট সোৱাদ। কিন্তু সেয়ে মই আপোনালোকক ভাবিলোঁ যে মই এই ভিডিঅ'টোৰ যোগে আপোনালোককো জনাওঁ, আৰু মই আপোনালোকক দেখুৱাইছোঁ এইটো এটা মধুৰি মই ছিঙিবলৈ লৈছোঁ। এইখন এখন কাটাৰ, মই কাটাৰখন এইকাৰণে আনিছোঁ মধুৰিটো ছিঙোতে যাতে কোনো ধৰণৰ কষ্ট নাপায়, গছডালে যাতে কষ্ট নাপায়, তাৰ কাৰণে কাটাৰ ব্যৱহাৰ কৰিছোঁ। আৰু কাটাৰখনৰ এই অংশটো আপোনালোকক মই দেখুৱাব চেষ্টা কৰিছোঁ, কাটাৰখনৰ এই অংশটো আচলতে অকণমান ভালকৈ চাফাকৈ হয় ধুই আনিব লাগে, নহয় অকণমান ৰাসায়নিক দ্ৰব্য আজিকালি বহুত পোৱা যায় বা পটাচ পোৱা যায়, পটাচত ডুবাই আনিব লাগে, তেতিয়া গছডালৰ কোনো এফেক্ট হোৱাৰ চান্স নাথাকে। ঠিক আছে, মই আপোনালোকক সাক্ষী কৰিয়ে ভগৱানৰ নাম লৈ আচলতে প্ৰথম আপোনালোকক মই দেখুৱাইছোঁ, এইটো এটা মই ছিঙিবলৈ চেষ্টা কৰিছোঁ, দেই ছিঙিছোঁ ৰ'ব। যিহেতু মধুৰিটো যথেষ্ট ডাঙৰ হয়, ডাঙৰ প্ৰজাতিৰ মধুৰি দেখুৱাইছোঁ মই আপোনালোকক চাওক, এইটো এটা কিমান ডাঙৰ মধুৰি। এনেধৰণৰ আচলতে পুলি লগাব পৰা যাব, মই এবাৰ অতি কমেও 50 জোপা মধুৰি পুলি লগাম বুলি মানে ভাবিছোঁ, এই জাতৰে লগাম, আৰু সেয়েহে মই আপোনালোককো আশা কৰিছোঁ যাতে আপোনালোকেও লগাই ঘৰৰ অন্তত ফল মূলকেইটা ঘৰতে খাব পৰা অন্তত হ'লে ল'ৰা ছোৱালীয়ে সুস্বাস্থ্য মানে অধিকাৰী হ'ব বুলি ভাবিছোঁ। এতিয়া মই আপোনালোকক ইয়াৰ ৱেটটো দেখাইছোঁ, চাওক এই মধুৰিটোৰ ৱেট হৈ গ'ল 310 গ্ৰাম, আৰু 310 গ্ৰামৰ এটা মধুৰি, এইটো এটা আছে ইয়াত, এটা আছে কেৰিবেগটোত দেখুৱাইছোঁ মই, এই এটা মধুৰি 310 গ্ৰাম হৈছে, আৰু 310 গ্ৰাম হোৱা এই মধুৰিটোকে মই ইয়াৰ এই প্ৰজাতিটোকে আচলতে এইবাৰ খেতি কৰিম বুলি ভাবিছোঁ। আৰু ইচ্ছুক যদি কোনোবা খেতিয়ক আছে মধুৰি কৰিম বুলি ভাবিছে, তেওঁলোকেও আচলতে লগাব পাৰিব, নিশ্চয় ই অসমত ভাল ফলন দিব বুলি আমি আশা কৰিছোঁ। বহুত বহুত ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে, আৰু নিশ্চয় মাজে মাজে আপোনালোকে কমেণ্ট কৰি উৎসাহিত কৰিব বুলি মই ভাবিছোঁ। সেই সকলোলৈকে পুনৰবাৰ মই ধন্যবাদ জনাই মই সামৰিছোঁ এই ভিডিঅ'টো।